অসমত প্ৰথমে কোনে চিপাহী বিদ্ৰোহ আৰম্ভ কৰিছিল? অপশ্যন এ পিয়লি ফুকন, অপশ্যন বি মণিৰাম দেৱান, অপশ্যন চি বিষ্ণুপ্ৰসাদ ৰাভা, অপশ্যন ডি এটাও নহয়। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন বি মণিৰাম দেৱান। নেক্সট কুৱেশ্যন, মণিৰাম দেৱানক বন্দী কৰি ক'ত ৰাখিছিল? অপশ্যন এ কলিকতা, অপশ্যন বি আলিপুখুৰী, অপশ্যন চি কোচবিহাৰ, অপশ্যন ডি তেজপুৰ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন বি আলিপুৰ। বন্ধু বান্ধৱীসকল, এইটো কুৱেশ্যন 2017 চনৰ 3rd grade এক্সামত আহিছিল, সেইকাৰণে এইটো প্ৰশ্ন অতি মনোযোগেৰে চাব। অসমৰ প্ৰথম কোনে অসহযোগ আন্দোলনৰ নেতৃত্ব দিছিল? অপশ্যন এ বিষ্ণুপ্ৰসাদ ৰাভা, অপশ্যন বি মণিৰাম আৰু পিয়লি বৰুৱা, অপশ্যন চি ৰবীন চন্দ্ৰ আৰু তৰুণ ৰাম, আৰু অপশ্যন ডি এটাও নহয়। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন চি ৰবীন চন্দ্ৰ আৰু তৰুণ ৰাম। নেক্সট কুৱেশ্যন, অসমৰ স্বাধীন আন্দোলনৰ প্ৰথম শ্বহীদ কোন? অপশ্যন এ মণিৰাম দেৱান, অপশ্যন ডি পিয়লি বৰুৱা, অপশ্যন চি কনকলতা, অপশ্যন ডি পিয়লি ফুকন। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি পিয়লি ফুকন। অসমত কেতিয়া বাংলা ভাষাৰ প্ৰচলন হৈছিল? অপশ্যন এ 1835, অপশ্যন বি 1870, অপশ্যন চি 1832, অপশ্যন ডি 1836। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি 1836 চনত। এইটো কুৱেশ্যন ফৰেষ্টাৰৰ প্ৰিভিয়াছ ইয়াৰ্ছত আহিছিল, এইটো কুৱেশ্যন আপকামিং এক্সামত আহিব পাৰে, 3rd grade ইয়া 4th grade ইয়া ফৰেষ্টাৰ এক্সামত। অসমত কেতিয়া কৃষক বিদ্ৰোহ হৈছিল? অপশ্যন এ 1830 চনত, অপশ্যন বি 1861 চনত, অপশ্যন চি 1836 চনত, অপশ্যন ডি 1865 চনত। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি 1861 চনত। কুহল কৌৰক কেতিয়া ফাঁচি দিয়া হৈছিল? অপশ্যন এ 1943 চনত, অপশ্যন বি 1942 চনত, অপশ্যন চি 1945 চনত, আৰু 1940 চনত। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ 1943 চনত। অসমৰ স্বাধীন সংগ্ৰামৰ প্ৰথম মহিলা শ্বহীদ কোন আছিল? অপশ্যন এ মালতী মেম, অপশ্যন বি কনকলতা, অপশ্যন চি মূলা গাভৰু, আৰু অপশ্যন ডি জয়মতী। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন এ মালতী মেম। বংগবৰ পৰা কেতিয়া অসমক পৃথক কৰা হৈছিল? অপশ্যন এ 1872 চনত, অপশ্যন বি 1874 চনত, অপশ্যন চি 1875 চনত, আৰু অপশ্যন ডি 1870 চনত। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন বি 1874 চনত। নেক্সট কুৱেশ্যন, এইটো কুৱেশ্যন প্ৰিভিয়াছ ইয়াৰ পৰা লোৱা হৈছে, সেইকাৰণে কুৱেশ্যনটো ভালকৈ মনত ৰাখিব, কাৰণ আপকামিং এক্সামত আহিব পাৰে। কুৱেশ্যনটো হৈছে মহাত্মা গান্ধী অসমত কেতিয়া আহিছিল? অপশ্যন এ 1920 চনত, অপশ্যন বি 1925 চনত, অপশ্যন চি 1921 চনত, আৰু অপশ্যন ডি 1924 চনত। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন চি 1921 চনত। নেক্সট কুৱেশ্যন, বান ৰজাৰ জীয়েক উষাৰ বান্ধৱীগৰাকীৰ কি নাম আছিল? অপশ্যন এ ৰুক্মণি, অপশ্যন বি চিত্ৰলেখা, অপশ্যন চি চম্পাৱতী, আৰু অপশ্যন ডি পাৰ্বতী। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন বি চিত্ৰলেখা। নেক্সট কুৱেশ্যন, অসমৰ ৰাজধানী ৰংপুৰৰ পৰা যোৰহাটলৈ কেতিয়া স্থানান্তৰ কৰা হৈছিল? অপশ্যন এ 1600 খ্ৰীষ্টাব্দ, অপশ্যন বি 1665 খ্ৰীষ্টাব্দ, অপশ্যন চি 1736 খ্ৰীষ্টাব্দ, আৰু অপশ্যন ডি 1694 খ্ৰীষ্টাব্দ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন ডি 1694 খ্ৰীষ্টাব্দ। ৰামায়ণৰ প্ৰথম অসমীয়া অনুবাদ কোনে কৰিছিল? অপশ্যন এ মাধৱদেৱ, অপশ্যন বি শংকৰদেৱ, অপশ্যন চি মাধৱ কন্দলী, আৰু অপশ্যন ডি ৰাম সৰস্বতী। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন চি মাধৱ কন্দলী। নেক্সট কুৱেশ্যন, এইটো কুৱেশ্যন আসাম পুলিচৰ প্ৰিভিয়াছ কুৱেশ্যনৰ পৰা লোৱা হৈছে, সেইকাৰণে কুৱেশ্যনটো মনোযোগেৰে চাব। কুৱেশ্যনটো হৈছে কোচসকলৰ মুদ্ৰাক কি বুলি কোৱা হৈছে? অপশ্যন এ ভাৰতীয় টকা, অপশ্যন বি কাছাৰী টকা, অপশ্যন চি নাৰায়ণী মুদ্ৰা, আৰু অপশ্যন ডি এটাও নহয়। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি নাৰায়ণী মুদ্ৰা। মোগলে কোন আহোম ৰজাৰ দিনত শেষবাৰৰ বাবে অসম আক্ৰমণ কৰিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ গদাধৰ সিংহ।
Next question, এইটো question, grade 4 or previous question or পৰা লোৱা হৈছে question টো হৈছে পিয়লি ফুকনৰ আসল নাম কি আছিল ইয়াৰ শুদ্ধটো হল অপচন এ মহেন চন্দ্ৰ বৰুৱা আজান ফকিৰৰ প্ৰকৃত নাম কি আছিল অপচন এ আজান পীৰ অপচন বি হৰজ শাহ মিলন অপচন সি শাহ মিৰণ আৰু অপচন ডি আজান ফকিৰ ইয়াৰ শুদ্ধটো হল অপচন বি হৰজ শাহ মিলন অসম মহিলা সমিতিৰ জন্মদাতা কোন আছিল ইয়াৰ শুদ্ধটো হল অপচন বি চন্দ্ৰপ্ৰভাত শইকীয়ানী নেক্সট কুৱেশ্যন অসমত অহযোগ আন্দোলনৰ নেতৃত্ব কোনে দিছিল অপচন এ ৰবীন চন্দ্ৰ বৰদলৈ অপচন বি তৰুণ ৰাম ফুকন অপচন সি ইয়াৰুদ্বী দুয়োটা আৰু অপচন ডি এটাও নহয় ইয়াৰ শুদ্ধটো হৈছে অপচন সি ইয়াৰুবী দুয়োটা প্ৰথম মুছলমানসকলৰ আক্ৰমণৰ সময়ত কামৰূপৰ ৰজা কোন আছিল অপচন এ ৰত্নপাল অপচন বি পৃথু অপচন চি ইন্দ্ৰপাল আৰু অপচন ডি জয়পাল ইয়াৰ শুদ্ধটো হল অপচন বি পৃথু লাষ্ট কুৱেশ্যন কোন চনত চুকাফাই অসম শাসন কৰিবলৈ আৰম্ভ কৰিছিল ইয়াৰ শুদ্ধটো হ'ব অপচন এ 1228 খ্ৰীষ্টাব্দত